নমস্কাৰ, পোনপ্ৰথমে আপোনালোকৰ টাইম এট চেনেলক মই ধন্যবাদ জনাইছোঁ শুভেচ্ছা জনোৱাৰ কাৰণে। মোৰ নাম সুক্ৰাম চৌহান, মই বৰ্তমান কুশতলী বৰঙণি হাইস্কুলত এছিষ্টেণ্ট টিচাৰ হয়। মই APSC পৰীক্ষাত অৱতীৰ্ণ হৈছিলোঁ, আজি কিছু সময়ৰ আগতে ৰিজাল্ট দিলে মই যথেষ্ট সুখী হয়। মই SES জুনিয়ৰ গ্ৰেড ৰেংক 77 পাবলৈ সমৰ্থ হৈছোঁ। আপোনাৰ এছিষ্টেণ্ট টিচাৰ মানে পাৰ্মানেণ্টলি? হয়, ৰেগুলাৰ হয়। আপুনি মই টেটত জইন কৰিছিলোঁ 1.5 বছৰ আগতে, তাৰ আগতে মই কণ্ট্ৰেকচুৱেল টিচাৰ আছিলোঁ লক্ষ্মীনাথ বেজবৰুৱা হাইস্কুলত। কেনেধৰণৰ অধ্যয়ন কৰিছে আপুনি? হয়, অধ্যয়নটো মোৰ মানে স্কুল কৰিব লাগে, তাৰপিছতো মানে টাইম বহুত কমকৈ পোৱা যায়, তাৰপিছত মই ষ্টুডেণ্টক টিউশ্যনো কৰাওঁ, তাৰ মাজতে সময় উলিয়াই পেলাই অধ্যয়ন কৰিছিলোঁ। মই এই অধ্যয়ন যোৱা 7-8 বছৰ ধৰি কৰি আছোঁ। মই ইয়াৰ আগতো মানে ভাইভাত অৱতীৰ্ণ হৈছিলোঁ এবাৰ, মোৰ বিয়া হৈছিলে লাষ্ট টাইম। আপোনাৰ সপোন কি আছিলে? মোৰ আজি সপোন আজি সফল হৈছে, SES-ৰ সপোন আছিলে। আপোনাৰ আৰু কিবা ওপৰলৈ যোৱা কিবা আশা আছে নেকি? তেনেকুৱা বৰ্তমানলৈকে তেনেকুৱা নাই। অনুভৱ কেনে হৈছে? অনুভৱ মই যথেষ্ট সুখী, মোৰ তাত মানে শব্দ বিচাৰি পোৱা নাই, আজি কি ক'ম আৰু ফাৰ্ষ্ট টাইম মই এনেকৈ বাদ দি আছোঁ। অনুপ্ৰেৰণা পাওঁ, মায়ে পথাৰত ঘৰত বহুত পৰিশ্ৰম কৰে, আমি যিটো পৰিশ্ৰম কৰিছিলোঁ সেইটো মাথো মানে ফেনৰ তলত চেয়াৰত বহি টেবুলত বহি অধ্যয়ন কৰিছিলোঁ, কিন্তু মোৰ মাৰ পৰা মই যথেষ্ট অনুপ্ৰেৰণা পাওঁ। মায়ে এইটো বয়সত আজি 60ৰ ওপৰত মাৰ বয়স, মায়ে যথেষ্ট কষ্ট কৰে, মোৰ মা দেউতাৰ পৰা মই যথেষ্ট উৎসাহ পাইছিলোঁ, তেওঁলোকেও মানে মোৰ কাৰণে বহুত কষ্ট কৰিছে, মোক যথেষ্ট ভাল পায়। আপোনাৰ দেউতাৰ বৃত্তি কি আছিলে? দেউতা আগতে ব্যৱসায় কৰিছিলে, এতিয়া তেখেত বয়স হোৱাৰ কাৰণে ঘৰতে থাকে। মোৰ দেউতা কি ক'ব, আপুনি কি ক'ব? আজি ৰেলখন এখনি খুব ভাল লাগিছে, আমি একদম সাধাৰণ খেতিয়কৰ লগা, ল'ৰাটোৰ প্ৰতি মোৰ এনেকুৱা আশা আছিল, ল'ৰাটো ইমান মানে পঢ়া লিখাত মানে কৰিছিলোঁ, তুমি BA পাছ কৰাৰ পিছত নিজে যেতিয়া এই ঠিকা বৃত্তিত লৈছিল, তেনেকৈ মোৰ সুবিধা নাছিল টকা পইচাৰ কাৰণে, যেতিয়া নিজে ভৰি দিছে তো মই বহুত চেষ্টা কৰি পেলাই তোমালোক খুব আজি আজি আনন্দ সিমান আহিম, যিটো আশা কৰিছোঁ ভগৱান আজি মই আশাটো পূৰণ কৰিছে। হয়, মই মেট্ৰিক 1st ডিভিজন পাছ কৰিছিলোঁ গেৰুৱা হাইস্কুলৰ পৰা, তাৰপিছত হায়াৰ ছেকেণ্ডেৰী ভৰাগাঁও হৰিচৰণ চৰকাৰ হায়াৰ ছেকেণ্ডেৰীৰ পৰা প্ৰথম বিভাগত উত্তীৰ্ণ হৈছিলোঁ, তাৰপিছত মই মৰিগাঁও কলেজৰ পৰা ইংলিছ ছাবজেক্টত মেজৰ লৈ পেলাই অৱতীৰ্ণ হৈছিলোঁ, তাৰপিছত মই গ্ৰেজুৱেশ্যন কমপ্লিট কৰাৰ পিছত কণ্টেক্সুৱেল টিচাৰ হিচাপে মই নিযুক্তি লাভ কৰিছিলোঁ, তাৰপিছত মই আইডলৰ পৰা মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিছিলোঁ ইংলিছত। আপোনাৰ সন্তান? মোৰ সন্তান APSC পাইছে, মানে এটা ডাঙৰ আপোনাৰ চাকৰি মানে অৱতীৰ্ণ হৈ পেলাই ফলাফল ঘোষণা ইতিমধ্যে হৈছে, তেখেতৰ উত্তীৰ্ণ হৈছে, আপোনাৰ মনৰ ভাৱ কেনেকুৱা লাগিছে? ভাল লাগিছে। গেৰুৱাৰ বাসী আপোনাৰ সন্তান সুক্ৰাম চৌহান, সুক্ৰাম চৌহান, ভাৱটো ভালকৈ প্ৰকাশ কৰক, কেনেকুৱা লাগিছে? ভাল লাগে, ভাল লাগিছে, ভাল লাগিছে, বহুত ভাল লাগিছে, বহুত ভাল লাগিছে।